নমস্কাৰ বন্ধুসকল আপোনালোক সকলোকে ডিয়াৰ বিজেজ নিউৱৰ্ড চেনেলটোলৈ স্বাগতম জনাইছোঁ আজি মই আপোনালোকৰ ওচৰলৈ মাছৰ এটা হেল্ডি ৰেচিপি লৈ আহিছোঁ এয়া প্ৰথমতে মই পালেং শাক এমুঠি লৈছোঁ ঠাৰিখিনি মই কাটি আঁতৰাই থৈছোঁ এতিয়া এখন কেৰাহীত মই পালেংখিনি পাতখিনি মই দি দিছোঁ এইখিনি অকণমান মৰহি যোৱালৈকে মই কেৰাহীখনত এনেকৈ লৰাই থাকিম পালেং শাকটো খুব কোমল শাক হয় গৰম পোৱাৰ লগে লগে এইখিনি পাতখিনি সিজি আহিছে ধুনীয়াকৈ লেৰেলি গ'ল এতিয়া মই গেছটো অফ কৰি পাতখিনি মই ইয়াৰ পৰা উঠাই থৈছোঁ এইখিনি অলপ ঠাণ্ডা হোৱাৰ পাছত মই মিক্সাৰ জাৰটো তেতিয়া ভৰাই দিছোঁ কেইফুটামান নহৰু দিলোঁ কেঁচা জলকীয়া দুটা ঠাৰি আঁতৰাই লৈ দিছোঁ কেঁচা ধনিয়া পাত দিছোঁ মই ঠাৰি আহোঁতে দিছোঁ এইখিনি ভালদৰে মই গ্ৰাইণ্ড কৰি ল'লোঁ খুব ধুনীয়াকৈ এইখিনি ৰংটো বৰ ধুনীয়া লাগিছে এতিয়া কেৰাহীখনত তেল গৰম কৰি তাত নিমখ দি ললোঁ হালধি সানি লোৱা মাছৰ পিচকেইটা মই হাফ ফ্ৰাই কৰি লৈছোঁ মাছখিনি ফুল ফ্ৰাই কৰি লোৱা নাই মই হাফ ফ্ৰাই কৰি জোল বনালে খুব খাই ভাল লাগে এতিয়া মাছখিনি হাফ ফ্ৰাই কৰা হৈ গ'ল এইখিনি মই আঁতৰাই থৈছোঁ এতিয়া বাকী থকা তেলখিনিত মই পাঁচফোৰণ কেইটামান দি দিছোঁ পাঁচফোৰণকেইটা ভালদৰে ফুটিবলৈ দিম এইকেইটা ফুটিছে এতিয়া মই যিখিনি পালেং শাকৰ পেষ্ট বনাই থৈছিলোঁ পেষ্টখিনি দি দিছোঁ দি এইখিনি এতিয়া লৰাই দিম ৰংটো খুব ধুনীয়া লাগিছে ইয়াত মই হালধি ব্যৱহাৰ নাই কৰা ইয়াৰ একদম সেউজীয়া ৰংটো ধুনীয়া হৈ আহিছে এতিয়া মই জোখমতে পানী দিলোঁ আপোনালোকে যিটো জোখত বিচাৰে সিমান জোখত পানী দিব সোৱাদ অনুসৰি নিমখো দিলোঁ দিলোঁ এইখিনি কাষত লাগি থকাখিনি মই হেতাখনেৰে এনেকৈ এৰাই দিছোঁ লৰাই ভালদৰে দিছোঁ এতিয়া হাফ ফ্ৰাই কৰি থোৱা মাছখিনি মই ইয়াত দি দিছোঁ মাছখিনি খুব সাৱধানেৰে দিব লাগে নহ'লে মাছখিনি ভাগি যাব পাৰে হাফ ফ্ৰাই কৰি থোৱা আছে যে এতিয়া এইখিনি মই ঢাকন মাৰি থ'ম অলপ সময়ৰ কাৰণে এতিয়া ঢাকন দাঙিছোঁ এয়া এইখিনি ধুনীয়াকৈ উতল আহিছে এইখিনি হৈয়ে গ'ল আমাৰ গেছটো অফ কৰি মই মাছৰ পেষ্টকেইটা এনেকৈ লৰাই চাইছোঁ মাছখিনি ধুনীয়াকৈ সিজিলে এতিয়া এটা বাতিত আপোনালোকক উলিয়াই দেখাইছোঁ মই মাছখিনি খুব ধুনীয়াকৈ সিজিছে আৰু সেউজীয়া ৰংটো খুব ধুনীয়া লাগিছে দেখিবলৈ এয়া আমাৰ ৰেচিপিটো ৰেডি হৈ গ'ল ভিডিঅ'টো চাই যদি ভাল পালে প্লিজ লাইক ছাবস্ক্ৰাইব আৰু শ্বেয়াৰ কৰিব লগতে কেনেকুৱা পালে আমাক কমেণ্ট কৰি জনাব